আহিছেনে বাৰু? মোৰ মাতটো শুনা গৈছেনে? মাত শুনা গৈছে নাই? আৰু অডিবল Yes, sir. শুনা গৈছে ন? ঠিক আছে, মই অকণমান ৰৈ দিছোঁ, সকলো আহক। আজি আমি কৰাম, বোৰ্ডখন দেখা পোৱা গৈছেনে? কিন্তু দূৰ হৈছে নেকি অলপ? পাইছো ছাৰ। উল্টা দেখা গৈছে নেকি? ঠিকে আছে ন দেখাটো? ঠিকে আছে, ঠিকে আছে, ঠিকে আছে ছাৰ। ঠিক আছে, কালিৰ পৰা মোৰ বোৰ্ডটো অলপ চেঞ্জ কৰি দিম। ডাঙৰ বোৰ্ড লগাটো আগৰ বোৰ্ডেই আছিলে। সবেই নিজৰ মাইকটো অফ কৰিব, আৰু যেতিয়া ক্লাছ হ'ব নিজৰ মাইকটো অফ কৰিব, এক্সটাৰ্নেল চাউণ্ড যাতে নাহে। আই এম ৱেইটিং দেট অল মাষ্ট কাম টু দিছ ক্লাছ এজ ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। এণ্ড টুডে আই এম গোয়িং টু ষ্টাৰ্ট দ্য ফাৰ্ষ্ট ক্লাছ অফ UP English, that is learning and acquisition. Nine numbers have come now. Okay, let's wait till complete the numbers. So what is your experience now with the social class? Is it okay? Social class, is it okay? হয় ছাৰ, ভাল লাগিছে মেমৰ পৰা ক্লাছ লৈ। ভাল লাগিছে নে? হয় লাগিছে। আচ্ছা আচ্ছা, নাম্বাৰ 12 দেৰি কৰিব নালাগে। একচুৱেলি এইবিলাক সেইকাৰণে আমি পেইড ক্লাছ কৰোঁ, কি কাৰণে মানে সব আহিব লাগে টাইম টু টাইম। আৰু আউট অফ 30 যদি 10টা 12টা আহি থাকে, ঠিক আছে মই ষ্টাৰ্ট কৰি দিওঁ, কাৰণ আমাৰ ৰেকৰ্ডিং থাকিবতো, প্ৰব্লেম নাই। ঠিক আছে, আজি এটা খুব ইম্পৰ্টেণ্ট বস্তু আমি পঢ়িম UP-ৰ কাৰণে, আৰু এই টপিকটো হৈছে লেংগুৱেজ লাৰ্নিং এণ্ড একুইজিশ্যন অফ লেংগুৱেজ। এটা লেংগুৱেজৰ আমি যিটো লাৰ্নিঙৰ কথা কওঁ আৰু একুইজিশ্যন, এই দুটা বস্তু কি? এতিয়া মই প্ৰথমতে কওঁ, আমাৰ ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষত 245 ইয়েৰ্ছৰ পৰা আমাৰ ভাৰতবৰ্ষত ইংলিছটো প্ৰচলন হৈ আছে। আৰু ইংৰাজী ভাষাৰ যদি আমি ডিস্কভাৰীটো চাওঁ, একদম 13-14 চেঞ্চুৰীত মানে ইংলিছ লেংগুৱেজটো ডেভেলপ হৈ গৈছিল, আৰু 250 ইয়েৰ্ছ ধৰি আমাৰ ভাৰতবৰ্ষত চলি আছে ইংলিছ লেংগুৱেজ। গতিকে ইংলিছটো আমাৰ ইমান ইম্পৰ্টেঞ্চ হৈ গৈছে, যিটো অফিচিয়েল ছেটআপ হৈ গৈছে। আৰু আমাৰ যিটো আমাৰ সংবিধান, আমাৰ সংবিধানতো বহু ক্ষেত্ৰত ইংৰাজী ভাষাৰ গুৰুত্ব দিয়া হৈছে। গতিকে আমি আজি শিকিম লাৰ্ণিং আৰু একুইজিশ্যন। এতিয়া লাৰ্ণিং কাক কয়, একুইজিশ্যন কাক কয়, এতিয়া চাওক। এইটো আপোনালোকে নিশ্চয় দেখা পাইছে বোৰ্ডত, লাৰ্ণিং আৰু একুইজিশ্যন। এতিয়া আমি আমি দুটা বস্তু যদি চাওঁ, এটা হৈছে লেংগুৱেজ যাক আমি ভাষা বুলি কওঁ, আৰু এটা হৈছে ডাইলেক্ট। ডাইলেক্ট মানে হৈছে যিবোৰ আমাৰ উপভাষা, যিবোৰৰ নিজা স্ক্ৰিপ্ট নাথাকে। চ' হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন লেংগুৱেজ এণ্ড ডাইলেক্ট? ডাইলেক্ট আৰু লেংগুৱেজৰ মাজত ডিফাৰেন্স এইটোৱে হৈছে, লেংগুৱেজৰ নিজা স্ক্ৰিপ্ট থাকে, লেংগুৱেজৰ নিজা গ্ৰামাৰ থাকে, আৰু ডাইলেক্টৰ নিজা স্ক্ৰিপ্ট নাথাকে কিন্তু, আৰু গ্ৰামাৰো নাথাকে। এতিয়া চাপ'জ আমি যদি ভাবোঁ, আমি নলবৰীয়া ভাষা, আমাক আমি গোৱালপৰীয়া ভাষাটোৰ কোনো ধৰণৰ তেনেকুৱা স্ক্ৰিপ্ট বা গ্ৰামাৰ নাথাকে, কিন্তু আমাৰ অসমীয়া ভাষাটো এটা গ্ৰামাৰ থাকে, স্ক্ৰিপ্ট থাকে। সেইকাৰণে আমি অসমীয়া ভাষাক মান্য ভাষা বা প্ৰাইম লেংগুৱেজ বা
চিফ ল্যাঙ্গুয়েজ বলে আমি কব পার আর এগুলো ডাইলেক্ট বলে আমি কব পার ঠিক আছে এখানে কি কনসেপ্ট ক্লিয়ার সো ইয়ার ভিতর যদি কোয়েশন আহে ল্যাঙ্গুয়েজ আর ডাইলেক্টর যদি কয় যে তলর কোনটো ভাষার সাপোজ যে ভাষার নিজা স্ক্রিপ্ট না থাকে এনেকে আহিব কোয়েশন যে ভাষার নিজা স্ক্রিপ্ট না থাকে কে ভাষাটুক আমি প্রাইম ল্যাঙ্গুয়েজ বলে কম বা আমি ডাইলেক্ট বলে কম যার নিজা নিজা গ্রামার না থাকে যার কোনো নিজা স্ক্রিপ্ট না থাকে সেইবিলাক ডাইলেক্ট গতি আমার অসমীয়াটো আমার কারণে একটা ল্যাঙ্গুয়েজ আর তার বাদে আমার যেবিলাক উপভাষা আমি কামরূপিয়া ল্যাঙ্গুয়েজের কথা কও গোয়ালপরিয়া হয়নে বরপেটিয়া শিবসাগর নগঁয়া মরিগাঁও এই ভাষাবোর কি হব ডাইলেক্ট হয়ে যাব কারণ এইবর কথিত হয় লিখিত নয় ঠিক আছে এটা এখানে ক্লিয়ার কনসেপ্ট এটা সেকেন্ডটো আমি কম যে লার্নিং নো কাক কয় আর একুইশন নো কাক এটা একটা কথা মনে রাখব NCF এই ওয়ার্ডটো শুনা পাইছেনে বাৰু NCF ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্ক 2005 আর এটা হয়েছিল 2009 এই ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কে ইংলিশ ভাষাটো আমার ইন্ডিয়া কি হিসাবে কইছে বাৰু এটা গ্লোবেল ল্যাঙ্গুয়েজ হিসাবে মান্যতা দিছে গ্লোবেল ল্যাঙ্গুয়েজ এটো কিন্তু বহুতে কি ল্যাঙ্গুয়েজ হিসাবে লিখি দিয়ে অফিসিয়াল ল্যাঙ্গুয়েজ হিসাবে লিখি দিয়ে বা সেকেন্ড ল্যাঙ্গুয়েজ হিসাবে লিখে এটো কিন্তু রং আনসার এটো সিটেটো আহি থাকে এবো কোয়েশন যে অ্যাকর্ডিং টু NCF ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্ক 2005 বা 2009 যে এই যেবিলাক ফ্রেমওয়ার্কে ইংলিশ ভাষাটো এজ এ গ্লোবেল ল্যাঙ্গুয়েজ হিসাবে ঘোষণা করেছে বা মান্যতা দিছে আর ইয়াক সেকেন্ড ল্যাঙ্গুয়েজ হিসাবে কোয়া নাই যদি অ্যাকর্ডিং টু NCF নাহে তেতিয়া ইংলিশটো আমার কারণে কি হব বাৰু ইংলিশটো আমার কারণে কি হয়ে যাব সেকেন্ড ল্যাঙ্গুয়েজ ক্লিয়ার নেক্সট পয়েন্টটো আহো মানে আপুনি লার্নিং আর অ্যাকুইজিশন শিকিব হলে আমি দুইটা বস্তু লাগিব এইখানে বস্তু শিকি লব লাগিব নেক্সট আহিছে লার্নিং অর্থাৎ লার্নিং আর নেক্সট হচ্ছে অ্যাকুইজিশন এটা একটা কথা মনে রাখক একুইজিশন মানে কি একসেপ্টেবিলিটি একুইজিশন মানে হচ্ছে গ্রহণযোগ্যতা একুইজিশন মানে হচ্ছে পজিশন আর ন্যাচারেলনেস যেটু ভাষার নিজা আমার ন্যাচারেলনেস থাকে যেটু ভাষা আমি যেটা প্রনাউন্স করো যেটা আমি স্ট্রেস সেই ভাষাটো আমার কি হয় সেই ভাষাটো আমার একুইজিশন হয় অর্থাৎ সেটা আমার ন্যাচারেলি আহে ঠিক আছে গতি আমার কারণে আসামিজটো হয়ে যাব ঠিক আছে আমার আসামিজটো আমার কারণে কি হব আসামিজটো আমার কারণে L1 আর আসামিজটো আর বেঙ্গলি আসামিজ এইবুর আমার কারণে কি হয়ে যাব L1 এটা এনেকুৱা ভারতবর্ষত বহুত ভাষা আছে আমি জানো ভারতবর্ষত 8 শিডিউল আমার সংবিধানের অ্যাকর্ডিং টু 8 শিডিউল উই হ্যাভ 22 রিকগনাইজ ল্যাঙ্গুয়েজেস বাট আউট অফ 22 রিকগনাইজ ল্যাঙ্গুয়েজ ইন ইন্ডিয়া 15,500 languages can be spoken in India. আমার ভারতবর্ষত 15,500টা বিভিন্ন ভাষা এইবর ভাষা বলে কোন ডাইলেক্ট মানে ইনক্লুডিং ল্যাঙ্গুয়েজ ইনক্লুডিং ডাইলেক্ট কিছুমান ভাষার আকৌ স্ক্রিপ্টটো থাকে এইটো ভেরি ইম্পর্টেন্ট আপনাদের জানি থাকার খুব প্রয়োজন সাপোজ পাঞ্জাবী ল্যাঙ্গুয়েজটো খুব রিচ হয় পাঞ্জাবী কালচার আর রিচটো খুব রিচ হয় সিহঁতর নিজা মানে কি আছে সিহঁতর স্ক্রিপ্টটো আছে আর সিহঁতর গ্রামার আছে আর বেলেগ যথেষ্ট ধরনের যেবিলাক ল্যাঙ্গুয়েজত এটা হরিয়ানার কিন্তু সেই হরিয়ানী ল্যাঙ্গুয়েজটো ডাইলেক্টর নিচিনা হয়ে যায় তাত ইমান বেশি ডেভেলপ হওয়া নাই কিন্তু পাঞ্জাবটো ডেভেলপ হয়েছে ঠিক আছে এতিয়া আমি কও আসামিজ L1 আর বেঙ্গলি আমার কারণে একুইজিশন হব একুইজিশন কত হয় যত ন্যাচারেলনেসটো থাকে আর লার্নিংটো হয়েছে একটা যেতিয়া সেকেন্ড ল্যাঙ্গুয়েজ তেতিয়া আমার কারণে L2 হয়েছে ইংলিশ যেতিয়া আমি একটা বেলেগ ভাষা আমি একটা যেটা বিদেশি ভাষা ওয়েন উই ট্রাই টু লার্ন এ ফরেন ল্যাঙ্গুয়েজ টার্গেট ল্যাঙ্গুয়েজ গ্লোবাল ল্যাঙ্গুয়েজ সেকেন্ড ল্যাঙ্গুয়েজ দেন ইট ইজ কল লার্নিং আর তেতিয়া আমার লার্নিংটো লাগে এটা লার্নিংটো আমার কিয় লাগে লার্নিংটো লাগে আমার ইন কেস অফ L2 সেকেন্ড ল্যাঙ্গুয়েজ ইংলিশের কারণে লার্নিংটো আমার কিয় লাগে ইন কেস অফ ইংলিশ ফ্রেঞ্চ যি হোক আমার সেকেন্ড ল্যাঙ্গুয়েজ আমি যেটা আমি একটা ভাষা নতুনকে আমি শিকিবলগিয়া হব
strategy like কৌশল লাগিব সেইটোকে কয় লার্নিং একুইজিশন আছে যেটো নেচারালি আহে এতিয়া আমাৰ কোয়েশ্চন আহিব পাৰে যে অসমীয়া সো এসমিস ইজ একুইজিশন অর লার্নিং তেতিয়া আমি কব লাগিব এসমিস ইজ এ একুইজিশন ইটস এ প্রসেস অফ একুইজিশন বিকজ এটা বাচ্চাই জন্ম হৈ কি একুয়ার কৰিব পাৰে ল্যাঙ্গুয়েজ অসমীয়া অসমীয়াৰ লগত তাৰ এনভায়রনমেন্ট এটা বনি যায় আৰু এই দুইটা বস্তু যথেষ্ট পৰিমাণে আমাৰ এনভায়রনমেন্ট জড়িত আমার একুইজিশনের ক্ষেত্রে আমার হোম এনভায়রনমেন্ট জড়িত আমি আমার হোম এনভায়রনমেন্ট আমার ঘর পরিবেশটো ভাল যদি আমার অসমীয়া স্পিকিংটো ভাল হয় পরিবেশ আমি যেনেকে পাও তেনেকে আমার একুইজিশন স্কিলটো ভাল হয় এতিয়া আমার কোয়েশ্চন হব যে লার্নিংটোর ক্ষেত্রে আমি কেনেকুৱা ধরনের স্ট্রেটেজি অবলম্বন করো ইয়ার আগতে আমার আগের ক্লাসটো দুটামান পয়েন্ট থাকি গেছিলে মই স্টাডি মেটেরিয়াল দি গেছিলো যে আমার স্ক্যানিং আর যেটু আমি কোম স্ক্যানিং আর স্কিমিং যে স্কিমিং আর স্ক্যানিং দুইটা এনেকে আমার লিসনিং আর রিডিং লিসনিং আর রিডিং এই দুইটা হয়েছে রিসেপটিভ স্কিল রাইটিং আর স্পিকিং এই দুইটা হয়েছে প্রডাক্টিভ কিয় প্রডাক্টিভ আমি রাইট বলে কোয়ার লগে আমার রিটেন অর্থাৎ একটা রাইটিং সিম্বলবুর গ্রাফিক রিপ্রেজেন্টেশন হয় গতি সেইটুকু কারণে কি বলে কোয়া হয় এইটু সদায় প্রডাক্টিভ বলে কোয়া হয় আর বিশেষকে লিসনিং আর রিডিংটু রিসিপটিভ বলে কোয়া হয় রিড কোয়ার লগে লগে আমি একটা বস্তু রিসিভ করো আর শুনা লিসনিংটু হলে তো রিসিভটু হয় রিডিং করলেও রিসিভ হয় গতি দুইটা রিসেপটিভ স্কিল আর স্ক্যানিং আর স্ক্যামিং এইটু কথা আমি আগের ক্লাসত খবর থাকি গেছিল মই মনত পড়তে কই দিছো আর রেকর্ডিং চাই লব পাৰিব এবসেন্ট থাকা সকলে 30 ভিতর 40 টা হে আইছে ও সরি 30 ভিতর 14 টা হে আইছে আউট অফ 50% এ প্রেজেন্ট নাই সো কথাটো হৈছে যে এই যেটো আমি স্ক্যামিং আর স্ক্যানিংৰ কথা কৈছো সেই স্ক্যামিং আর স্ক্যানিং টো হৈছে আমি যেতিয়া কোনো এটা বিষয় খুব ৰেপিডলি পঢ়ি যাও এটো হৈছে অর্থাৎ তার মানে ইম্পর্টেন্ট বেশি ইম্পর্টেন্ট নহয় মানে মানে লেস ইম্পর্টেন্ট সেই টপিকবুর আমি স্কিপ করে দিও আর সেইটুক আমার যেটু ল্যাঙ্গুয়েজর ভাষাত আমি সেইটুক স্কিমিং বলে কম আর ইয়েস ইয়েস এই ইউপি ক্লাস আছে মানে পাহরি গেল মূল 30 আছে মানে 30 টা বন্ধ কেউ হ্যাঁ মূল টেনশন হয়ে গেছে ঠিক আছে মানে কি হয় ক্লাসটো বহুত বস্তু ডিপেন্ড করে ন আর আমি কি হল যথেষ্ট ক্লাস করে করে মানে এক্সপিরিয়েন্স আছে 12 ইয়ার্স ক্লাসই করে আছে গতি এই যে এজন সিঙ্গারে বহুত অডিয়েন্সর রেসপন্স বিচারে তো আমারও কেনেকুৱা হয়ে গেছে মোর বিনা রেসপন্স কাম নয় আর বহুত স্টুডেন্ট যান হয় সিমান স্পিরিট পায় আর নার্ভাস আছে নহয় আজি 12 ইয়ার্স কাম করেছো বহুত ডাঙর ডাঙর মানুষ পড়াবলগীয়া আছে গতি যান স্টুডেন্ট হয় মোর কারণে খুব ভাল খবর যদি 200-400 হয় মজা বিন্দাস এইখানে বুঝি পাইছেন নাই ল্যাঙ্গুয়েজ আর ইকুয়েশন বুঝি পালে নাই ও সরি লার্নিং আর ইকুয়েশন বুঝি পালে নে সে লার্নিং মানে হইছে কি এটা বিদেশী ভাষা যেটা আমি কিছুমান স্কিল প্রয়োগ কই শিখি রেসপন্স দিও কোনি আছে না মানে ঠিক আছে নে এনেকো লাগিছে যে করব ঠিক আছে সব হয় স্যার আমি আছো হয় স্যার বুঝি পোয়া কইছে না হয় স্যার আমি আছো বুঝি পাইছেন না পাইছো স্যার পাইছো আচ্ছা আচ্ছা সো মই একদম ভেরি সিম্পলি কইছো আমার লার্নিং আর একুইজিশন লার্নিং টু হইছে মনে রাখিব বিদেশী ভাষা আর এটা সাউ সেকেন্ড ল্যাঙ্গুয়েজ হব আমি যদি হিন্দি হিন্দি টু আমার কারণে সেকেন্ড ল্যাঙ্গুয়েজ হব অসমীয়া মানুহখিনি কারণে ঠিক আছে এটা ইউপি কারণে হিন্দি টু L1 হব আমার কারণে L1 আসামিজ গতি এইখানে বস্তু কনফার্ম করে লব যে লার্নিং টু হইছে নতুন ভাষা লাগিলে ইংলিশ লাগিলে হিন্দি লাগিলে ফ্রেঞ্চ তার ক্ষেত্রে লার্নিং টু প্রয়োজন হয় একুইজিশন সদায় L1 বেঙ্গলি হব পারে আর যদি মই বিহারে থাকো মোর হিন্দি টু একুইজিশন হব ভোজপুরি বিহারি একুইজিশন হব মই যদি নেপালী সম্প্রদায় হয় নেপালী টু মোর কারণে একুইজিশন হব এই কথা কিন্তু সরু কথা বুঝি পাইছে নে এইখানে কথা ভেরি ইম্পর্টেন্ট আর আমার সব 22টা রিকগনাইজ ল্যাঙ্গুয়েজ আছে আর সেই 22টা রিকগনাইজ ল্যাঙ্গুয়েজ কোরবাত কোরবাত একুইজিশন হয় কোরবাত কোরবাত লার্নিং হয় এটা হিন্দিটো আমার কারণে লার্নিং ভেরি ইম্পর্টেন্ট
এসমিজ টু আমাৰ কাৰণে একুইজিশন এই বস্তু কিটা এই দুটা মেইন কনসেপ্ট এই কিটাকে উড়াই ঘুরাই কৈছোঁ আই নাগে মই আগতে কৈছোঁ যে টেটটো ইমান ডাঙৰ বুলি আপোনালোকে নাভাবিব এই দুটা কনসেপ্ট মুঠি মাৰি ধৰি থাকক আপোনালোকে কোনেও বুজিব নোৱাৰে এতিয়া মই কেইটামান কুৱেশ্যন এম চি কিউ আপোনালোকৰ আটাইতকৈ জনপ্ৰিয় বস্তু যে যিমানেই এক্সপ্লেনেশ্যন যিমানেই নহওক কিয় এম চি কিউ যদি নিদিয়ে ক্লাছটো ইনকমপ্লিট যেন ফিল হয় হয়নে নহয় হয়নে নহয় বাৰু মই জানো কিন্তু মই এটা কথা কওঁ যিমানে এম চি কিউ পঢ়িব সিমানে কিন্তু কনচেপ্টটো ক'ৰবাত নাইকিয়া হ'ব মই এটা কথা কওঁ নহয় এতিয়া চাপ'জ আপুনি আপুনি যেতিয়া কথাটো হৈছে আপুনি যেতিয়া এখন বজাৰলৈ যাব ন বজাৰখন যদি আপুনি নিজে ঘূৰি ফুৰি বজাৰখনৰ চব দোকান দেখিলে দেখি অহাৰ পিছত আপোনাক যদি কয় কি বজাৰখনত মাছৰ বজাৰ কোনটো চাইডে আছিলে পূব দিশত নে উত্তৰ দিশত আপুনি আৰামছে ক'ব পাৰিব তাত চাপ'জ ইলেক্ট্ৰনিক্সৰ দোকানখন কোনটো দিশত আছিলে আৰামছে কৈ পাৰিব কিন্তু আপুনি যদি কয় যে ইলেক্ট্ৰনিক্সৰ দোকানখন পূব দিশত মাছৰ বজাৰখন দক্ষিণ দিশত মাছৰ বজাৰ দক্ষিণ দিশত হয়নে নহয় নহয় এনেকে খেলি মেলি হয়নে তাৰপিছত আকৌ এনেকুৱা এটা মাজে মাজে আপুনি একতাই চাপ'জ শিকিলে কিন্তু এই যে আপুনি দেখিলেগে আপুনি বজাৰখন নিজে চব বজাৰ দেখিলে আপুনি গোটেই বজাৰখনৰ বিষয়ে জানিলে তাৰপিছত আপুনি সিহঁততকৈ বেছি এম চি কিউ উলিয়াই দিব পাৰিব এতিয়া আমাৰ ইয়াত এনেকুৱা ধৰণৰ এম চি কিউ ওলায় এতিয়া প্ৰথম কথা হৈছে চাওক এতিয়া লীনা ইউজেছ বিগ ৰিডিং বুকছ ইন হাৰ লেংগুৱেজ ক্লাছেছ লীনা এজনী ছোৱালী লীনাই তাই লেংগুৱেজ ক্লাছত কি কৰিছিলে কিছুমান ডাঙৰ ডাঙৰ কিতাপ তাই ব্যৱহাৰ কৰিছে আৰু অপশ্যন দিছে আমি কাৰেক্ট অপশ্যনটো বাছিব লাগে লীনা ইউজেছ বিগ ৰিডিং বুকছ ইন হাৰ লেংগুৱেজ ক্লাছেছ ইউজ দিছ ইলাষ্ট্ৰেটেড বুকছ ইলাষ্ট্ৰেটেড কালাৰফুল বুকছ ফৰ ৰিডিং টুগেডাৰ প্ৰথম অপশ্যন ইউজ দেম ফৰ বিগ ষ্টুডেণ্টছ অৰ হায়াৰ ষ্টেণ্ডাৰ্ড ষ্টুডেণ্টছ হায়াৰ ষ্টুডেণ্টছৰ কাৰণে সেই লেংগুৱেজৰ বুকবোৰ আনিছে এলাউ ষ্টুডেণ্টছ টু ৰিড এট হোম ল'ৰা ছোৱালীবিলাকক ঘৰত পঢ়িবলৈ দিছে এনচিয়'ৰ ডিড ডেট বুকছ কেৰি এ লট অফ ইনফৰমেশ্যন এণ্ড প্ৰব্লেম চলভিং স্কিলছ এতিয়া আপোনালোকে এই কুৱেশ্যনটো দেখি পেলাই মোক ক'ব বাপৰে ছাৰে পঢ়ালে কিবা এটা আহিল কিবা এটা কিন্তু এই বস্তুবোৰ ইনডাইৰেক্টলি আমাৰ একুইজিশ্যনৰ লাৰ্ণিঙৰ লগতেই জড়িত আমি লাৰ্ণিংটো কেনেকৈ ষ্টুডেণ্টছক দিম ভেৰি ইম্পৰ্টেণ্ট লাৰ্ণিঙৰ ষ্টুডেণ্টছৰ কাৰণে দিবৰ কাৰণে আপুনি চাৰিটামান ৰুল ফ'ল' কৰিব লাগিব যেনেকৈ ৰ'ল প্লে চিনটেক্স ইণ্টনেশ্যন প্ৰনাউন্সিয়েশ্যন আৰ্টিকুলেশ্যন ষ্ট্ৰেছ এইবোৰ মেইনটেইন কৰিহে এটা লাৰ্ণিং হ'ব পাৰে কিন্তু একুইজিশ্যনৰ ক্ষেত্ৰত কুৱেশ্যন আহিব পাৰে একুইজিশ্যনৰ ক্ষেত্ৰত আই থিংক অল দিজ থিংছ ন' নিড ইন কেছ অফ acquisition because acquisition have fluency acquisition have fluidity if fluidity to jitu fluidity thake jitu naturalness thake hetu environment pa itia yat linae ki pora question kira bitot kun tu correct hobo yat correct hobo kun tu baro yat correct hobo je uses this illustrated colorful books for reading together jetia ekon dangor kitab class ole loi ahibo loraasali majot dibo tai he loraasali majot যে সকলোৱে পঢ়ি যিটো টুগেডাৰ ৰিডিংটোৰ ওপৰত ডিপেণ্ড কৰিব আৰু এইটো এটা হৈছে লাৰ্ণিং ষ্ট্ৰেটেজি কথা বুজি পাইছেনে এইটো এটা লাৰ্ণিং ষ্ট্ৰেটেজি ছেকেণ্ডটো হৈছে লাৰ্ণাৰ্ছ আৰ ইনভল্ভ ইন ইণ্ডিভিজুৱেল এক্টিভিটিজ পেয়াৰ ৱৰ্ক গ্ৰুপ ৱৰ্ক হোল ক্লাছ ৱৰ্ক লাৰ্ণাৰ্ছবিলাকক যেতিয়া আমি ইণ্ডিভিজুৱেল এটা এক্টিভিটিজক যেতিয়া লাৰ্ণাৰ্ছবিলাক গোট খায় পেয়াৰ ৱৰ্ক গ্ৰুপ ৱৰ্ক হোল ক্লাছৰুম এতিয়া কেনেকুৱা ধৰণৰ পৰিৱেশ হয় ই কেনেকুৱা ধৰণৰ ইংগিত দিয়ে তো হোৱাট ডিনোশ্যন ইউ ন' হোৱাট ইট ডিনোট ই কি ডিনোটছ কৰে প্ৰভাইড দ্য লাৰ্ণাৰ্ছ অপৰচুনিটি টু ৰিলেক্স ইন এ ক্লাছৰুম হেভ দ্য চোল এইম অফ ইণ্ট্ৰডিউচিং ভেৰাইটি ইন এ লেংগুৱেজ ক্লাছৰুম ইনেবল অলৰেডি অভাৰ ৱৰ্ক টিচাৰ টু প্ৰিজাৰ্ভ হাৰ এনাৰ্জি দেয়াৰ বাই লাৰ্ণিং বিকেম মোৰ এফেক্টিভ এফৰ্ড দ্য লাৰ্ণাৰ অপৰচুনিটি to use the language in a focused manner for real life situation kodai monot rakhibo jetia amar individual activities bilakor logot pair work group work bilakor logot thaka jay kodai tetia learners bilakok opportunity dia jay ki opportunity dia jay orthat real life situation ot shikara opportunity dia etu hoy jabo d option
Next, I mean, I read a point discuss Kuru. I mean, as it learning a repetition of it, it is a question. It is out. Idea Assamese Amar Okhomiya to bishekhe Amar Assamese language to Amarkane ki hoy baro acquisition or technique bilak itia eta language acquisition or khetot amar ki ki technique hoy the first technique to amar hobo environment পরিবেশ পরিবেশে একুইজিশনটো সম্ভৱ কৰে এজন অসমীয়া ঘৰত জন্ম হোৱা এটা সন্তান এ চাইল্ড এন ইনফেন্ট বুলি কম এন ইনফেন্ট অফ এ এসমিস পেৰেন্টছ অসমীয়া পিতৃ-মাতৃ এজন সন্তান কি যদি জন্ম হোৱাৰ পাছত যদি অসমীয়া এনভায়ৰনমেণ্টটো নাপায় বেংগলী এনভায়ৰনমেণ্টটো নাপায় বেংগলী এজন এটা ইনফেন্টে তেতিয়া কিন্তু তাৰ একুইজিশন হ'ব গতিকে একুইজিশনৰ ফাৰ্ষ্ট যদি এলিমেণ্ট আমাক আহে ফেক্টৰ যদি আহে আই থিংক এনভাইৰনমেণ্ট ইজ দ্য বেষ্ট এনভাইৰনমেণ্ট ইজ দ্য বেষ্ট এণ্ড ফাৰ্ষ্ট এণ্ড ফৰমষ্ট এলিমেণ্ট অৰ ফেচিলিটেটৰ ফৰ ডেভেলপিং লেংগুৱেজ স্কিলছ ইন কেছ অফ একুইজিশ্যন একুইজিশ্যনৰ ক্ষেত্ৰত আৰু ইয়াত একুইজিশ্যনত কোনো ধৰণৰ ফৰ্মেলিটিজ কৰিব নালাগে একুইজিশ্যনত কোনো ধৰণৰ হাৰ্ড এণ্ড ফাষ্ট ৰুলছ নালাগে যিদৰে লাৰ্ণিঙৰ ক্ষেত্ৰত থাকে ছেকেণ্ড পইণ্টটো হৈছে আমি যেতিয়া এটা লেংগুৱেজ একুৱেৰ কৰিম একুৱেৰ কৰাৰ লগে লগে আমাৰ আৰু কিছুমান এলিমেণ্টছ আহে একুইজিশ্যনৰ ক্ষেত্ৰত কি এলিমেণ্টছবোৰ এনভাইৰনমেণ্টটো ফাৰ্ষ্ট হ'ল আৰু ছেকেণ্ডটো হৈছে আমাৰ ফ্লেক্সিবিলিটি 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 মানে কি বাৰু ফ্লেক্সিবিলিটি মানে হৈছে আমাৰ লেংগুৱেজটো আমি সহজকে কোৱা বা লেংগুৱেজটো একচেপ্টেঞ্চ একচেপ্টেবিলিটি কিমান হৈছে এতিয়া মই যে কৈছো আমাৰ একুইজিশ্যনটো এইকাৰণে সম্ভৱ হয় আমি লেংগুৱেজটো একচেপ্টেঞ্চটো বেছি হয় আৰু ইংলিছটো একচেপ্টেঞ্চটো কম হয় সেইটো এটা কাৰণ আৰু থাৰ্ডটো হৈছে একুইজিশ্যনৰ ক্ষেত্ৰত কি হয় বাৰু একুইজিশ্যনটোৰ ক্ষেত্ৰত কি হয় ইমোশ্যন আটাইতকৈ ডাঙৰ কথা আমি এটা ভাষা কেতিয়া শিকিব পাৰোঁ যেতিয়া ভাষাটোত আৱেগ থাকে মই আকৌ কৈছোঁ আমি অসমীয়া একুইজিশ্যন বেংগলী একুইজিশ্যন আমাৰ ভোজপুৰী একুইজিশ্যন মণিপুৰী একুইজিশ্যন বড়ো একুইজিশ্যন আমাৰ কি কাৰণে হ'ব এইকাৰণেই হ'ব যে তাত আমাৰ ইমোশ্যন থাকে কিন্তু লাৰ্ণিঙৰ ক্ষেত্ৰত ইমোশ্যন নাথাকে লাৰ্ণিঙৰ ক্ষেত্ৰত স্কিল থাকে ভেৰি ইম্পৰ্টেণ্ট স্কিল ইজ ৰিলেটেড টু লাৰ্ণিং এণ্ড ইমোশ্যন ইজ ৰিলেটেড টু একুইজিশ্যন বুঝি পাইছেনে এইকেইটা বস্তু খুব বেছি ইম্পৰ্টেণ্ট এতিয়া আমাৰ এটা কুৱেশ্যন আছে সবৰ কাৰণে এইটো লওকচোন এতিয়া আমাৰ লেংগুৱেজৰ ক্ষেত্ৰত এটা কথা মনত ৰাখিব আমাৰ কিছুমান মেথড থাকে মেথডবোৰ আমি আমি যেতিয়া একুইজিশ্যন কৰিম আমাৰ আমাৰ মেথড কি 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 মেথড থাকে বাৰু আমাৰ এটা হৈছে ডাইৰেক্ট মেথড এটা হৈছে ইনডাইৰেক্ট মেথড ঠিক আছে আৰু এটা হৈছে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড এই তিনিটা মেথড আমাৰ মেইনলি থাকে ডাইৰেক্ট মেথড ইনডাইৰেক্ট মেথড গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড এতিয়া আমি যেতিয়া একুইজিশ্যনৰ ক্ষেত্ৰত মানে আমাৰ যিটো এল ওৱান মানে আমাৰ মাডাৰ টাং একুইজিশ্যন বুলি ক'লে আমি মাডাৰ টাঙৰ কথা কওঁ আমি ৰিজনেল লেংগুৱেজৰ কথা কওঁ আমি ভাৰ্নাকুলাৰ লেংগুৱেজৰ কথা কওঁ এই গোটেইকেইটা আমাৰ একুইজিশ্যনৰ ভিতৰত এল ওৱান ঠিক আছে এই ডাইৰেক্ট ইনডাইৰেক্ট আৰু গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডৰ ভিতৰত আমাৰ লাৰ্ণিঙৰ ক্ষেত্ৰত অ'ৰি একুইজিশ্যনৰ ক্ষেত্ৰত আমাক আটাইতকৈ বেছি প্ৰয়োজন হয় কোনটো বাৰু আমাক বেছি প্ৰয়োজন হয় যিটো ইনডাইৰেক্ট মেথড বা গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন এই দুইটা মেথড কিন্তু গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডটো লাৰ্ণিঙৰ ক্ষেত্ৰত প্ৰয়োজন নহয় লাৰ্ণিঙৰ ক্ষেত্ৰত আমাক কি হয় ডাইৰেক্ট মেথডটো প্ৰয়োজন হয় মানে আমি ইংৰাজী পঢ়িলে আমি ইংলিছ টু ইংলিছ যে কওঁ সেইটো হৈছে ডাইৰেক্ট মেথড এতিয়া মই ইংৰাজীও কৈছোঁ অসমীয়াও কৈছোঁ এইটো বাইলিংগুৱেল মেথড
বুঝলে এই বাইলিঙ্গুয়াল মেথডটো হৈছে একুইজিশন অফ একুইজিশন ল্যাঙ্গুয়েজ অর্থাৎ ল্যাঙ্গুয়েজ একুইজিশনৰ ক্ষেত্ৰত বাইলিঙ্গুয়াল মেথডটো বেষ্ট মেথড ইংলিছ আৰু এসমিছ ইংলিছ আৰু বেংগলী মই আজি ওয়েস্ট বেংগলত হলে ইংলিছ আৰু বেংগলী মই আজি নেপালত হলে ইংলিছ আৰু নেপালী মই মণিপুৰত হলে ইংলিছ আৰু মণিপুৰী অসমত ইংলিছ এণ্ড এসমিছ এইটো হৈছে বাইলিঙ্গুয়াল মেথড bilingual অর্থাৎ ইংগুয়েল ভাষা বাই মানুষে দুটা দুটা ভাষা মই একেলগে উচ্চারণ করি I speak two languages back to back or at one stroke. It is called bilingual. Bilingual to best method. Acquisition or method. ঠিক আছে গহন যোগ্য grammar translation method টো আপোনালোকে কোয়েশ্চন আহিব পাৰে grammar translation method টো বৰ্তমান obsolete method. Obsolete method মানে এটো এটা invalid method. ইতি আৰু এই method টো নচলে grammar translation method টো এনেকুৱা হয় যিটো মানে প্ৰত্যেকটো word to word, letter to letter translation হয় আৰু মই কওঁ যে মানে মাছ ট্ৰেঞ্চলেশ্যন এণ্ড মাছ ইণ্টাৰপ্ৰিটেশ্যন মে ব্ৰেক দ্য বিউটি অফ দ্য লেংগুৱেজ এটা ভাষাৰ যি সৌন্দৰ্য থাকে ভাষাৰ যি মাধুৰ্য থাকে সেই সৌন্দৰ্য মাধুৰ্য বা যিটো এষ্টেটিক যিটো প্লেজাৰ থাকে যিটো সৌন্দৰ্য থাকে এষ্টেটিক মানে যিটো কণ্টেণ্টমেণ্ট থাকে সেই বস্তুটো কিন্তু নাইকিয়া হৈ যায় এতিয়া টু মাছ মানে ইণ্টাৰপ্ৰিটেশ্যন অৰ ট্ৰেঞ্চলেশ্যন চাপ'জ মই কেতিয়াবা এজন ষ্টুডেণ্টক মই এবাৰ কৈছিলোঁ যে সদায় মানে সেই ট্ৰেঞ্চলেশ্যনৰ কথা কৈ থাকে মই কৈছিলোঁ যে মোৰ মূৰ ঘূৰাই আছে মই মূৰ ঘূৰণি খাই আছো সেইটো ট্ৰেঞ্চলেট কৰাচোন এতিয়া মই কৈছোঁ যে টু মাছ ট্ৰেঞ্চলেশ্যন কিমান বেয়া হ'ব পাৰে এটা ভাষাৰ কাৰণে কি কৈছিলে কি কৈছিলে মাই হেডছ আৰ ইটিং চাৰ্কেলছ গতিকে আমি ইমান বেছি ইংলিছ ট্ৰেঞ্চলেশ্যন কৰিলে নহ'ব কেতিয়াবা ট্ৰেঞ্চলেশ্যন ভাল হয় এটা কবিতা পাইছিলোঁ আমাৰ জীৱন নৰসাই কবিতাটো আবৃত্তি লিখিছিলে এইটো কৃষ্ণদুলাল বৰুৱা ছাৰে কি কৈছিলে এইটো ট্ৰেঞ্চলেট কৰিছিলে যে এটুকুৰা মানে এচটা শিল উৰি আহি এখন জনজাতিৰ গাঁৱত পৰিলে তাৰ আচাৰ খালে এতিয়া সেইটো আপুনি ইংৰাজীত কেনেকৈ ট্ৰেঞ্চলেট কৰিব ধুনীয়াকৈ কৈছিলে এ স্লেট অফ ষ্ট'ন কেম ফ্লাইং ইন এ ট্ৰাইবেল প্লেচ টেষ্টেড ইটছ প্ৰিকলছ আচাৰ আচাৰ টেষ্ট কৰিছিলে সেইবিলাক তেনেকুৱা ধৰণৰ কিন্তু মাই হেডছ আৰ ইটিং চাৰ্কেলছ মানে ল'ৰাটোক আমি ইংলিছটো ক্লাছ কৰিলে তাক ছাতিটো আমি আমব্ৰেলা বুলি শিকাওঁ ছাতি আমব্ৰেলা কনফিউজ হৈ যাব এইটো বেয়া কথা নহয় আমি জয়া অসম ভংগ কৰা নাই কিন্তু কি হয় মাছ মানে এসমিছ মাছ বেংগলী মাছ মণিপুৰী মানে মাছ এল ওৱান উইথ মিংলিং মিংলিং উইথ দ্য এল টু ইংলিছ অৰ টাৰ্গেট লেংগুৱেজ অফিচিয়েল লেংগুৱেজ বাট হোৱাট এভাৰ উই মে কল গ্ল'বেল লেংগুৱেজ এছ'চিয়েট অফিচিয়েল লেংগুৱেজ দিছ মে ব্ৰেক ইজ এষ্টেটিক অ'কে যে লেংগুৱেজটো ধ্বংস কৰি দিয়ে কিছু ক্ষেত্ৰত ঠিক আছে এতিয়া এইকেইটা বুজি পালে এইকেইটা মেইন বস্তু একুইজনৰ ক্ষেত্ৰত কিন্তু আমি যদি লাৰ্ণিঙৰ ক্ষেত্ৰত কওঁ লাৰ্ণিঙৰ ক্ষেত্ৰত এনভাইৰনমেণ্টটো নালাগে লাৰ্ণিঙৰ ক্ষেত্ৰত কি লাগিব স্কিল লাগিব লাৰ্ণিং ক্ষেত্ৰত কি লাগিব টেকনিক লাগিব লাৰ্ণিঙৰ ক্ষেত্ৰত কি লাগিব মেথড লাগিব কি মেথড লাগিব ডাইৰেক্ট মেথড লাগিব ক্লিয়াৰ কনচেপ্ট নেক্সট যাওঁ যে লাৰ্ণিং আৰু একুইজনৰ ক্ষেত্ৰত দুজন বিখ্যাত এডুকেশ্যনিষ্ট জড়িত মই একদম চিম্পলি ভঙাই দিছোঁ এনেকুৱা ধৰণৰ কৈছিল আহিব কাৰণ মনত থাকিব 2019তো মই যিহেতু ক্লাছ কৰিছিলোঁ 2019ত প্ৰায় 300 ষ্টুডেণ্ট পঢ়াইছিলোঁ যে আমি যিখিনি পঢ়াইছিলোঁ তেওঁলোকক মানে আমি কনচেপ্টটো দিলোঁ কিন্তু তেওঁলোকে মই চাইছিলোঁ যে আমাৰ এম চি কিউত বেছি গুৰুত্ব দিছে আৰু কনচেপ্টটো যি পঢ়িছে সিহঁতে পাৰিছে ঠিক আছে কিন্তু যি এম চি কিউতেই গুৰুত্ব দিছে তাৰ কাৰণে প্ৰব্লেম হ'ব সেইকাৰণে মই কৈছোঁ এম চি কিউতকৈ এই গোটেই পৰিৱেশটো শিকি লওক এতিয়া ডাইৰেক্ট মেথডৰ মই কথা ক'লোঁ লেংগুৱেজ লাৰ্ণিঙৰ ক্ষেত্ৰত মই ডাইৰেক্ট মেথডৰ কথা ক'লোঁ আৰু একুইজিশ্যনৰ ক্ষেত্ৰত মই আমাৰ ইমোশ্যনৰ কথা ক'লোঁ এনভাৰ্ণমেণ্ট এতিয়া ডাইৰেক্ট মেথড কাক কয় ডাইৰেক্ট মেথডত হেবিট থাকেনে নাথাকে ডাইৰেক্ট মেথড কেনেকুৱা ধৰণৰ হয় মই তাকে কৈছোঁ ডাইৰেক্ট মেথড য'ত আমি এটা ভাষা ডাইৰেক্টলি আমি ৰিপ্ৰেজেণ্ট কৰোঁ তাত কোনো ধৰণৰ বাইলিংগুৱেল মেথড নহয় তাত মটিভেশ্যনটো ডাইৰেক্টলি হ'ব ঠিক আছে সেইটো হৈছে ডাইৰেক্ট মেথড ইংলিছ টু ইংলিছ এখন ইংলিছ মিডিয়াম স্কুলত ডাইৰেক্ট মেথড সম্ভৱ এখন অসমীয়া মিডিয়াম স্কুলত যেতিয়া আমি লাৰ্ণিং কৰোঁ অসমীয়া মিডিয়াম এখন স্কুলত কিন্তু ডাইৰেক্ট মেথড পচিবল নহয় তাত বাইলিংগুৱেল ইউজ কৰোঁ মানে দুটা ভাষা একেলগে অসমীয়া প্ৰথম অসমীয়া তাৰপিছত ইংৰাজী আৰু গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডটো আটাইতকৈ পুৰণি মেথড আৰু এইটো এতিয়া অপ্ৰচলিত টোটেলি এভইডেড টোটেলি ইগনোৰ্ড মেথড এই মেথডটো হৈছে যে প্ৰতিটো শব্দ যেতিয়া অসমীয়াৰ পৰা ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰা হয় আগতে এইটো খুব চলিছিলে একদম বহুত পুৰণা এতিয়া নচলে আগতে মানে প্ৰতিটো কথা মানে ভাঙি ভাঙি দিয়ে ওৱান্স আপন এ টাইম দেৰ ৱাজ এ কিং এসময়ত এখন দেশত এজন ৰজা আছিল আজিকালি ষ্টাইলটো তেনেকে নহয় আজিকালি ক'ব যে ঠিক আছে ওৱান্স আপন এ টাইম দেয়াৰ ইজ এ কিং দেৰ ৱাজ এ কিং
তোমালোকে গম পাইছানে যে এসময়ত এজন ৰজা আছিলে এনেকে কৈ পেলাই আৰম্ভ কৰে ওৱান ডে হি ৱেণ্ট ইন হিজ কিংডম এণ্ড হি চ চাম পিজেন্স ইউ ন বেগিং এলমছ ইন ফ্ৰণ্ট অফ হিজ ৰয়েল কোৰ্ট যে এনেকে বুজাই দিয়ে মাজে মাজে কয় যে এদিনাখন এনেকে ৰজাজনে যে আগতে এনেকে নকয় আগতে কয় ওৱান্স আপন এ টাইম তাৰমানে এসময় ডেৰ ৱাজ এইটো বুজি পাইছানে ডেৰ ৱাজ এ এ কিং কিং মানে ৰজা আজিকালি ল'ৰা ছোৱালী কিং মানে ৰজা ক'বলগীয়া নহয় এই কথাখিনি বুজি পাব এতিয়া আমি কথা হ'ল যে লাৰ্ণিঙৰ বহুত এছপেক্ট আছে আৰু এটা আছে একুইজিশ্যন এই লাৰ্ণিং আৰু একুইজিশ্যনত আমি ভাইগটস্কি ভাইগটস্কি নাম পাইছেনে আৰু একুইজিশ্যন হৈ গ'ল পিয়াজে যে পিয়াজে আৰু একুইজিশ্যন আৰু ভাইগটস্কি হৈছে লাৰ্ণিং অৰ্থাৎ পিয়াজে কৈছে যে এটা ভাষা শিকিবৰ কাৰণে কোনো ধৰণৰ কগনিটিভ ডেভেলপমেণ্টৰ প্ৰয়োজন নাথাকে কোনো ধৰণৰ মানে ফৰ্চ দিব নালাগে এটা ভাষা নিজে নিজে আপোনাপুনিকে এটা ভাষা শিকিব পাৰি পিয়াজে একুইজিশ্যনক ছাপৰ্ট কৰে এইটো কথা ইম্পৰ্টেণ্ট আৰু ভাইগটস্কিয়ে লাৰ্ণিং অৰ্থাৎ ভাইগটস্কিয়ে কৈছে নহয় কগনিটিভ ডেভেলপমেণ্ট হ'ব লাগে আৰু তেওঁ কি হ'ব লাগিব এটা আণ্ডাৰষ্টেণ্ডিং লেভেল থাকিব লাগিব এতিয়া কগনিটিভটো মানে হৈছে কি কগনিটিভ মানে হৈছে আমি যিটো অসমীয়াত কওঁ সংজ্ঞানাত্মক ধাৰণা অৰ্থাৎ সংজ্ঞানাত্মক ধাৰণা তাৰমানে আমাৰ ইণ্টেলেকচুৱেল লেভেল এতিয়া ছাপোজ কগনিটিভ মই এনেকৈ বুজাই দিছোঁ আপোনালোকক যিসকল এডুকেশ্যনৰ বেকগ্ৰাউণ্ড তেওঁলোকে গম পায় এতিয়া মোক আপোনালোকে ক'লে যে ছাৰ ভাইগটস্কি আৰু এটা থিয়ৰি কথা কওকচোন যে মই যে চিন্তা কৰিবলগীয়া হ'ল এইটো মোৰ কগনিটিভ থাকিলোঁ তাৰমানে মই চিন্তা কৰিলোঁ মই ক'লোঁ যে মই ধুনীয়াকৈ আপোনালোকক বুজাই দিলোঁ বুজি পাইছেনে এইটো হৈছে মোৰ কগনিটিভ এবিলিটি ছাপ'জ সৰু ল'ৰা ছোৱালীবিলাকত ইমান আপুনি কগনিটিভ এবিলিটিটো কেনেকৈ বিচাৰিব সিহঁতৰ কগনিটিভ এবিলিটিটো এনেকুৱা হ'ব যে তুমি কোৱাচোন তুমি আজি মোৰ ক্লাছত কি শিকিলা ঠিক আছে আজি আমাৰ আমি ক্লাছত খোৱা পানীৰ কথা আমি শিকাইছিলোঁ তোমালোকক পিয়'ৰ ৱাটাৰৰ কথা কৈছিলোঁ বিশুদ্ধ খোৱা পানী ঠিক আছে বিশুদ্ধ খোৱা পানী তোমালোকে আজি শিকিলা যে মোক কোৱাচোন এটা ষ্টুডেণ্টৰ নাম ক'লে আপুনি suppose Vivek Bora, so you stand up and tell me about pure drinking water, what I have just talked to you, just tell me in your own words what you have acquired from my class. Mug class ba tumi ki acquire koila ki knowledge pala tumi koi diachon sei kini je cognitive level etia ta foreign language sikar khetor amar minimum cognitive level eta lage moi agoti apunar koisu minimum tu nohoy bohuti lage apunalokok jodi moi ingraji aru okomiya dui dhoronote jodi moi khodu je mug classot যোৱাকালি বা য়েষ্টাৰডে কিয় আপোনালোকে এটেণ্ড নাছিলে নিশ্চয় আপোনালোকৰ উত্তৰটো খুব সুন্দৰকৈ আহিব আপোনালোকে কৈ দিব যে যোৱাকালি মোৰ নেট বেয়া কিবা বেয়া মই যদি সেই ছেম কুৱেশ্যনটো ইংৰাজীত সোধোঁ ৱাই ইউ আৰ এবচেণ্ট ইন মাই ক্লাছ য়েষ্টাৰডে তেতিয়া আপোনালোকৰ অকণমান চিন্তাৰ প্ৰয়োজন এইটো হৈছে কগনিটিভ লেভেল যে এটা ফৰেন লেংগুৱেজ যেতিয়া লাৰ্ণিং কৰোঁ তেতিয়া আমাৰ কগনিটিভ লেভেলটো ভাল হ'ব লাগে কগনিটিভ যিটো ডেভেলপমেণ্ট সেইটো হ'লেহে আমাৰ কি হয় এটা লাৰ্ণিং সম্ভৱ হয় আৰু লাৰ্ণিঙৰ ক্ষেত্ৰত কগনিটিভটো খুব গুৰুত্বপূৰ্ণ এতিয়া আমি মাডাৰ টাং আমি গম পালোঁ মাডাৰ টাং কিহত পৰে মোক এতিয়া এইটো আনচাৰ দিয়কচোন মাডাৰ টাংটো লাৰ্ণিং নে একুইজিশ্যন এতিয়া অসমীয়াটো আমি শৃংখলাবদ্ধভাৱে শিকিম অসমীয়া আপোনালোকে মোৰ বিশ্বাস কোনেও অসমীয়া সমাজ বিভক্তি পঢ়ি পেলাই কোনেও অসমীয়া ক'বলৈ শিকা নাই শিকিছে নেকি নাই ছাৰ গতিকে এইটো আপোনালোকৰ কি হৈ আছে একুইজিশ্যন হৈছে মানে নহয় কিন্তু আপোনালোকে ইংলিছ বা হিন্দী আপোনালোকে শিকি লৈছে শিকিছেনে নাই ইয়েছ ইংলিছ আপোনালোকে ইংলিছো ঘৰতে বহি পেলাই ইংলিছ ক'ব পাৰিছে নেকি বাৰু নাই এবিচিডি নোহোৱাকে আপোনালোকে জন্ম হৈ তিনি বছৰতে বাচ্চাই ক'ব নেকি হেই বাচ্চা ক'ব নেকি হেই হাউ আৰ ইউ তেনেকে নকয় বাচ্চা এটাই কি শিকিব লাগিব আৰু প্ৰণালীগতভাৱে শিকায় কিন্তু আমাৰ আজিকালি ইংলিছটো ইমানেই বেছি ডেঞ্জাৰাছলি শিকায় মই কৈছোঁ নহয় সেইটো ক'ৰবাত কিন্তু কেৰুণ আছে মই কওঁ যে এটা বাচ্চাক ইংলিছটো কেতিয়া ফাংচনেল হ'ব টাৰ্গেট লেংগুৱেজটো তেতিয়া তাৰ ফ্লেক্সিবিলিটিটো আহিব এতিয়া আমাৰ একুইজনৰ ক্ষেত্ৰত ফ্লেক্সিবিলিটি আছে আমি অসমীয়া যি কওঁ তাকে একচেপ্টেঞ্চ
এই মায়ে ভাত বনাই আছে বুলি ক'লে একসেপ্টেন্স, কোনেও নকয় যে মায়ে ভাত ৰান্ধিছে, সেইটো ভুলকে কৈছে। কিন্তু যদি আপুনি ক'লে আই ইজ এ গুড বয়, আপুনি ছিক্স ক্লাছত, আৰু এনেকে ধৰণে কথা কোৱাৰ পিছত সেই ল'ৰাটো জিন্দগী ইংৰাজী নকয়, আই হেজ বিন প্লেয়িং চিন্স মৰ্ণিং, আইৰ লগত কিয় হেজ কলি, কিন্তু তেওঁ মাৰা বুলি কোৱা নাই, মায়ে বুলি কৈ আছে, হয়নে? এতিয়া কেইটা বাজিল? 6টা বাজিল, এতিয়া কেইটা বাজিল? 8টা বাজিল। এনেকে আমি অসমীয়াত একচেপ্টেড কৰোঁ, সেইকাৰণে আমাৰ একুইজিশ্যন হৈছে। মই কওঁ ইংৰাজী শিকিবৰ কাৰণে একুইজিশ্যনটো ভেৰি ইম্পৰ্টেণ্ট, একুইজিশ্যন ফ্লেক্সিবিলিটি এৰিব লাগিব। আমি যদি আইৰ লগত হেজ হ'ব, হেজ কিয় নহয় এইবোৰ ভাবি থাকিলে জীৱনত আপুনি ইংলিছ শিকিব নোৱাৰে। ইংলিছ নহয়, এটা ছেকেণ্ড লেংগুৱেজ, লেংগুৱেজ লাৰ্ণিং সম্ভৱ নহয়। মানে লেংগুৱেজ লাৰ্ণিঙত ফ্লেক্সিবিলিটিটো থাকিব লাগিব, ৰিজিডিটি আছে। এতিয়াও যেতিয়াই ফ্লেক্সিবিলিটি আহিব তেতিয়াই কিন্তু সেইটো একুইজিশ্যনলৈ ৰূপান্তৰ হ'ব। এতিয়া আমাৰ একুইজিশ্যন হৈ আছে অসমীয়াত, আমি কোনো ধৰণৰ সমাবিভক্তি নলগোৱাকৈ 3 বছৰ বাচ্ছা এটাই গান গাব পাৰে অসমীয়াত, কথা পাতিব পাৰে। কিন্তু ইংৰাজীত টেন্স ভইচ নিশিকালৈকে তেওঁ কথা ক'ব নোৱাৰে বুলি মাক দেউতাকো দৃঢ় বিশ্বাসী, টিচাৰজনো দৃঢ় বিশ্বাসী, ওচৰৰ মানুহ দৃঢ় বিশ্বাসী, চাকৰি দিয়া মানুহ দৃঢ়, চৰকাৰো দৃঢ় বিশ্বাসী যে ইংৰাজী নালাগে। এনভাইৰনমেণ্ট ভেৰি ইম্পৰ্টেণ্ট, আমি যেতিয়ালৈকে ফ্লেক্সিবিলিটি নাহে সেইটোতো ডাঙৰ কথা। গতিকে ভাইগটস্কিয়ে লাৰ্ণিঙৰ কথা ছাপোৰ্ট কৰে, ভাইগটস্কিয়ে কৈছে যে লাৰ্ণিংটো, ভাইগটস্কিয়ে কৈছে যে কগনিটিভৰ মতেদি হ'ব লাগিব, আৰু একুইজিশ্যনৰ কথা কৈছে যে এইটো হৈছে কি হ'ব এটা মানে নেচাৰেলি আমি গ্ৰ' কৰিব পাৰোঁ, পিয়াজি কৈ আছে। গতিকে এইবোৰ কথা ভেৰি ইম্পৰ্টেণ্ট। এতিয়া আমি শিকোঁ যে লাৰ্ণিং একুইজিশ্যনৰ ক্ষেত্ৰত, যে লাৰ্ণিং একুইজিশ্যন, লাৰ্ণিং আৰু একুইজিশ্যনৰ ক্ষেত্ৰত আমাৰ কি কি অসুবিধাৰ সন্মুখীন হয় এতিয়া চাওক, আৰু সুবিধা হয় দুইটাই কথা কৈছোঁ। আমাৰ যেতিয়া আমি একুইজিশ্যন কৰোঁ, একুইজিশ্যন কৰোঁতে আমাৰ কি হয়, নিডছ, ছ'চিয়েল ছেটআপ, এই সকলোবোৰে এটা ডাঙৰ ভূমিকা অৱলম্বন কৰে। অৰ্থাৎ কেনেকুৱা হয়, এতিয়া মই অসমীয়াটো কিয় কওঁ, মানে মানে কি কয়, নেচেচিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন বুলি কয় নহয়, যে অভাৱী আৱিষ্কাৰৰ মূল। এটা বাচ্চাই 3 বছৰ বয়সত একুইজিশ্যনটো কেনেকে সম্ভৱ হয়, এনেকে সম্ভৱ হয়, সি 3 বছৰতে সি গম পাইছে ওচৰৰ পৰা, সি ফিল কৰিছে, সি যেতিয়া মাম বুলি কয় সি গম পায়, মাকে ভাত লৈ আহে, ঠিক আছে। এই যিটো ট্ৰেঞ্জেকশ্যন, যিটো কমিউনিকেশ্যন, সি চিয়'ৰ হৈ গ'ল যে এইটো ক'লে মই ভাত পাম। ইয়াৰ পিছত আমি চিডিপিত পাম, ক্লাছিকেল কণ্ডিশ্যন, অপাৰেণ্ট কণ্ডিশ্যন, যেতিয়া কানেকশ্যনিজিম আমি পঢ়িম, এছআৰ থিয়ৰিবোৰ ভেৰি ইম্পৰ্টেণ্ট, সেইবোৰ আমি ভালকৈ গম পাম। যে সি গম পাই গ'ল যে মোক মাম বুলি ক'লে ভাত আহে, তাৰমানে তাৰ নিডছটো ফুলফিল হ'ল। সি ৰাতিপুৱা উঠি পেলাই মিল বুলি ক'ব নেকি, ৰাতিপুৱা উঠি সি ফুড বুলি ক'ব নেকি, ব্ৰেকফাষ্ট বুলি ক'ব নেকি, ডিনাৰ বুলি ক'ব নেকি, নকয়। সেই ডিনাৰ বুলি নকয় কাৰণে তাৰ একুইজিশ্যনটো নাই হয় ছেকেণ্ড লেংগুৱেজটোৰ ক্ষেত্ৰত। এতিয়া আমেৰিকাৰ বাচ্চাটোৱে খোৱা পৰা উঠি পেলাই মিল বুলি ক'ব, খোৱা পৰা উঠি পেলাই ব্ৰেকফাষ্ট বুলি ক'ব, কাৰণ মাক দেউতাকে ব্ৰেকফাষ্ট বুলি কৈ আছে। এই কথাবোৰ আমি ফ্লেক্সিবিলিটি এৰি দিব লাগিব। মই আকৌ কওঁ যে গুড গ্ৰামাৰিয়ান মে নট বি এ গুড ৰাইটাৰ। এজন গ্ৰামাৰ শিকি যেতিয়া আপুনি এটা ভাষা শিকিবলৈ যাব, গ্ৰামাৰ কিন্তু ভাষাৰ আটাইতকৈ ডাঙৰ বাধাটো, দ্য মষ্ট মষ্ট এণ্ড ইম্পৰ্টেণ্ট বেৰিয়াৰ অফ লেংগুৱেজ লাৰ্ণিং ইজ গ্ৰামাৰ। আপুনি যেতিয়ালৈকে গ্ৰামাৰ শিকি পেলাই ভাষা শিকিবলৈ ভাবিব, তেতিয়ালৈকে আপোনাৰ সমস্যা হ'ব। আৰু আমাৰ ভাষা শিকাৰ আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে আমি ভাষাটো এটা বিষয় হিচাপে পঢ়ো, অসমীয়া বিষয় হিচাপে নপঢ়ো, বাংলা বিষয় হিচাপে নপঢ়ো। বাংলাটো আমি ভাবোঁ যে এইটো এটা আমাৰ নিডছ, ইমোশ্যন, আমাৰ এটা আবেগ। আমি ইংৰাজীটো কেৱল 45 মিনিটছ শিকোঁ ক্লাছত, 1ৰ পৰা ডিগ্ৰীলৈকে, মাষ্টাৰ ডিগ্ৰীলৈকে 12 বছৰ, 15 বছৰ, 17 বছৰ ক্লাছ ইংলিছ আপুনি পঢ়িলে, তাৰপিছত আপুনি কয় যে মই ইংলিছ কেনেকে স্পীক কৰিম, মই আই বিলং টু এছমিছ মিডিয়াম। সেই 15 বছৰ আপোনাৰ কম পৰি গ'ল ভাষা এটা শিকা, 17 বছৰ আপুনি ইংৰাজী পঢ়িছে, ইংৰাজী তাৰপিছত ক'ব নোৱাৰে, ডাঙৰ কথা। কিন্তু আপুনি অসমীয়া এদিনো পঢ়া নাই, কেনেকে ক'ব পাৰিছে? এইটো হৈছে একুইজিশ্যন, এনভাইৰনমেণ্ট, ইমোশ্যন, ফ্লেক্সিবিলিটি, একচেপ্টেন্স, নিডছ, আৰ্জ, ড্ৰাইভছ, মটিভছ, সকলোবিলাক জড়িত হৈ আছে। এতিয়া আমাৰ ইংৰাজীটো সেই 15-17 বছৰ পোৱাৰ পিছত কৈছে নাই নাই, মই অসমীয়া মিডিয়ামত পঢ়িছিলোঁ, মই ইংৰাজী নাজানো, বা মই ইংলিছ মিডিয়ামত পঢ়া যায় সেইকাৰণে পাৰিছে। কিন্তু মই কওঁ যে তুমি 17 বছৰ ইংলিছ পঢ়িলা প্ৰত্যেকটো ক্লাছতে, 17 বছৰ মই পঢ়িছিলোঁ। সঁচা কথাটো হৈছে 17 বছৰ আমি ভাষা হিচাপে পঢ়া নাছিলোঁ, বিষয় হিচাপে পঢ়িছিলোঁ। যেতিয়ালৈকে এটা ভাষা বিষয় হিচাপে পঢ়িব তেতিয়ালৈকে এনেকুৱাই হ'ব, তেতিয়ালৈকে আপুনি ভাষাটোক ভাষা হিচাপে নপঢ়ে।
আমি কেবল 45 মিনিট ক্লাসত ইংরেজি পড়ো তার পিছত ঘৰত আহি অসমীয়া তার পিছত কেবল পরীক্ষাত পাস কৰিবৰ কাৰণে বহীত লিখো তাৰ বাবে কোনো ফাংচনেল ইয়াত ইউজ নাই কোনো প্ৰ্যাকটিক্যাল ইউজ নাই কিন্তু অসমীয়াটো আমাৰ সকলোতে ইউজ বুঝি পাইছে বাংলাটো বা নেপালী মণিপুৰী সকলোতে ইউজ তাৰ কাৰণে আমি ফ্লেক্সিবল আৰু ইয়াত ধৰা মানুহ নাই আপুনি অসমীয়াত কাৰোবাৰ কথা এটা ক'লে শ্বৰ্ট ফৰ্মত কৈ দিলে কোনো নধৰে ইংৰাজীত আপুনি ইমানেই ধৰিব সেই যিটো ফ্লেক্সিবিলিটি একচেপ্টেন্স আজি সংস্কৃত ভাষা নাইকিয়া হৈ যোৱাৰ কাৰণ সেইটোৱেই যেতিয়া এজন এটা ভাষাই যেতিয়া তার যেতিয়া গ্রহণযোগ্যতা নাইকিয়া হব অর্থাৎ তার যেতিয়া ইজিনেসটো নাইকিয়া হব খুব টাফ হব সেই বস্তুটো কোনো একসেপ্ট নকৰে এতিয়া ফরেন ল্যাঙ্গুয়েজ এটা কি হয় অর্থাৎ লার্নিংৰ ক্ষেত্রত কি হয় ল্যাঙ্গুয়েজ লার্নিংৰ ক্ষেত্রত কি হয় এটা মোটিভেশনের অভাব হয় ভেরি ইম্পর্টেন্ট এটা চাইল্ডৰ কাৰণে মোটিভেশনের অভাব হয় কিন্তু আমার একুইশনের ক্ষেত্রে মোটিভেশনটো পোৱা যায় আৰু ফরেন লার্নিংত কি হয় আৰু মানে ল্যাঙ্গুয়েজ লার্নিংৰ ক্ষেত্রত কি হয় রিপিটেশন আর একটা মেকানিক্যাল এটিটিউড বনা যায় মেকানিক্যাল এটিটিউড মানে কি হয় বাচ্চা এটাই দূর জবস্তি কি সদায় নেদেখা সদায় নুশুনাক একটা ভাষা তার ফ্রন্টত কোয়া হয় আর সেইটোত তার মোটিভেশন না থাকে আর একটা রিপিটেশন হয় তাক বারে বারে এবিসিডি খন পড়া যায় বারে বারে পড়া যায় আর এবিসিডি খন পড়াই পেলায় তাক নামটো লিখুয়া যায় বা তেনেকুৱা ধরনের ওয়ার্ডস কোয়া যায় কিন্তু আজিকালি চেঞ্জ হয়েছে আজিকালি সর লড়া ছিল ইংরাজি রাইমস শিখুয়া যায় এইবিল ভেরি ইম্পর্টেন্ট প্লে ওয়ে মেথড বিভিন্ন ধরনের রাইমস বিভিন্ন ধরনের অডিও ভিডিও কার্টুন এইবিলাকে বহুত কাম করে একটা লার্নিং শিখবর কারণে মানে হচ্ছে লিসনিং টু ভেরি ইম্পর্টেন্ট একটা বাচ্চাই তিন বছর একটা গান কেনেকে গাব পারে যে মই খুব কম এই কথা যে পেডেল মারি মারি কি কয় ভন্টি সাইকেল চলাই যাও কিবা তো বাবুর গান আছিল নাকি এই গানটো যে আড়াই বছর তিন বছর একটা বাচ্চাই ধুনকে গাই দিব পারে তা সুধকচন পেডেল মারি মারি তার বিভক্তি আছে নাকি করবা সাইকেল চলাই যায় ই বিভক্তি আছে নাকি করবা সেটা নাই কেনেকে পাইলে কি এখানে পাইলে কি শুনিছে যিমানে আপুনি শুনি থাকিব সিমানে আপোনাৰ সেই বস্তুটোৰ প্ৰতি ইন্টাৰেষ্ট হয় সেইকাৰণেতো স্পোকেন শিকিবৰ কাৰণে বা লেংগুৱেজ শিকিবৰ কাৰণে আমি সেই ভাষাটো যথেষ্ট শুনিবলৈ যিমান শুনা যায় সিমান ডেভেলপ হয় আপুনি 10-15 মিনিট যেতিয়া এটা ভাষা নতুন ভাষা শুনে আপোনাৰ নিজৰে এটা এটা মটিভেশ্যন হয় আৰু ইণ্টাৰেষ্ট বাঢ়ে আৰু অট'মেটিকলি আপোনাৰ যেতিয়া আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে সেইটো লৈ লয় মই এইখিনি এটা কওঁ মটিভেশ্যনেল কথা ফটকে কৈ দিওঁ সেই কথাটো হৈছে আপুনি আজি বা আপোনাক এটা টেকনিক মই দি দিছোঁ মই নিজেও সেই টেকনিকটো কৰি পেলাই মই সফল হৈছোঁ দেই সফল বুলি ক'ব নোৱাৰি সফলতা সংজ্ঞা চবেই বেলেগ বেলেগ মই সফল বুলি ক'ব বিচৰা নাই কিন্তু বিফল হৈছোঁ সফলো হৈছোঁ কিন্তু কিবা এটাটো হৈছোঁ সেই বস্তুটো হৈছে আপুনি সদায় মাইণ্ডত মানে যিটো কাম কৰিবলৈ গৈছে সেইটো সদায় আপুনি ছাবকনচিয়াছ মাইণ্ডত ভাবি থাকিবচোন মানে কি হয় আপুনি কাইলৈ ৰাতিপুৱা 6টা বজাত উঠিব লাগে আপুনি ঘূৰি এলাৰ্ম দিয়াৰ প্ৰয়োজন নাই আপুনি ধুনীয়াকৈ বুকত হাত থাকি আপুনি যদি ভাবেচোন মই কাইলৈ 6টা বজাত উঠিব লাগে আপুনি চাবচোন মোক নিশ্চয় ৰেচপন্দ দিয়ক বহুতেই হ'ব আপুনি 6টা বজাত কিন্তু এলাৰ্মৰ আগত সাৰ পায় পায়নে নাপায় কি বস্তুটো আপোনালোকে ইউজ কৰিব চাইকলজিক গম পাইছেনে সেইটো বস্তু আপুনি ইউজ কৰিব কেনেকৈ ইউজ কৰিব আপুনি এতিয়া টেট পাছ কৰিব লাগে আপুনি সদায় এতিয়া এটা ছাবকনচিয়াছ মাইণ্ডত লৈ থাকক যে মই টেটটো ক্লিয়াৰ কৰিব লাগে টেটটো মোৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট প্ৰত্যেক সময়ত এই যিটো থিংকিং এই থিংকিংটো আপোনাক ৰিয়েল লাইফলৈ কৰিব মানে পরিবর্তন আর আপনি যিমান ভাবে সিমানই হবে আপনি এটা আপনার নিজক আপনি যিমানখিনি ভাল পাইছে বা ভাবিছে আপনার সিমানখিনি অ্যাকমপ্লিশমেন্ট বা অ্যাচিভমেন্ট হয়েছে আপনি নিজকে এবার খুঁজে চাও গতি সদায় থিঙ্কিং উপর রাখব এটা ল্যাঙ্গুয়েজত আর একটা কথা হয় যে আমার ল্যাঙ্গুয়েজটো একুইশনের ক্ষেত্রে পেরেন্টস মাদার নেবার পিয়ার্স এই পিয়ার্স গ্রুপবিলাকে সেইটো ইউজ কৰে এনভাইৰনমেণ্টৰ ভিতৰতে পৰে আৰু ফৰেন লেংগুৱেজটো কি হয় ক্লাছৰুমত এটা আৰ্টিফিচিয়েল এনভাইৰনমেণ্ট শিকোৱা যায় সেইটো এটা প্ৰব্লেম আৰু চাইল্ড কেনট এক্সপেক্ট ফ্ৰম হিজ মাদাৰ টাং অল দ্য টাইম হি ইজ এৱেক নট ফৰ এ ফিউ আৱাৰ্ছ অৰ এ উইক অনলি আৰু ফৰগেট ডিউৰিং হুইচ হি কেন ফৰগেট মাচ অফ হোৱাট হেজ বিন লাৰ্ণ যে মাদাৰ টাং পাহৰাৰ কোনো অৱকাশ নাথাকে ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পৰা সকলোতে মাদাৰ টাংটো পায় কিন্তু আমাৰ যিটো ল্যাঙ্গুয়েজ লার্নিংৰ ক্ষেত্ৰত কি হিন্দী বা ইংলিছৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ এটা পৰিৱেশ পোৱা নাযায় অৰ্থাৎ লিমিটেড এনভাইৰনমেণ্ট পোৱা যায় তাৰ পিছত হৈ গৈছে যে যিটো এটা ভাষা যেতিয়া আমাৰ একুইজিশ্যনত আমাৰ কি হয় কি এক্সপ'জাৰ হয় আমাৰ সেই ভাষাটোৰ ওপৰত এটা এনেকুৱা এক্সপ'জাৰ হয় আমি সেই ভাষাটোৰ গভীৰ বা গভীৰলৈ সোমাই দিব পাৰোঁ কিন্তু আমাৰ যিটো লাৰ্ণিং প্ৰচেছটোত আমাৰ কি হৈ যায় কিছুমান ধৰণৰ প্ৰফিচিয়েঞ্চি
প্রয়োজন হয় অর্থাৎ প্রফেশনালি কি প্রয়োজন হয় এটা সাপোজ আমি এবিসিডি খন জানিব লাগিব ঠিক আছে আমি যদি নিজৰ নামটো লিখিবলগিয়া হয় সাপোজ মোৰ নাম যদি বিবেক হয় মোৰ নাম যদি প্ৰণামী হয় বা প্ৰণব হয় প্ৰণব হৈ গলে এটা কি হ'ব যে মই এবিসিডি খন জানিব লাগিব কিন্তু সিহঁতক যেতিয়া অসমীয়া শিকা যায় অসমীয়া প্ৰণৱ বুলি কোৱাৰ লগে লগে সিহঁতে সিহঁতৰ মাইণ্ডত মানে প বা প্ৰণৱ ইমান ডিটেইলছত নগ'লেও হৈ যায় জাষ্ট এটা এটা গ্ৰাফিকেল এটা ইমেজ দিয়া যায় পৈৰৱ প্ৰণ এনেকুৱা ধৰণৰ কিন্তু ইংৰাজীত এলফাবেটিকেলি আহে আৰু সেই এলফাবেটখন সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে লেংগুৱেজ লাৰ্ণিঙৰ ক্ষেত্ৰত এটা সমস্যাৰ সৃষ্টি হয় এটা নতুন ভাষাৰ ক্ষেত্ৰত এতিয়া আমি ইংৰাজী ভাষাটো আমাৰ আমাৰ ভাৰতবৰ্ষত 250 বছৰ ধৰি চলি আছে যাৰ কাৰণে ইংলিছটো আমাৰ এটা অফিচিয়েল ছেট আপ হৈ গ'ল আৰু মানে 1863 আমাৰ ইংৰাজী ভাষাটো সম্পূৰ্ণভাৱে নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলে ব্ৰিটিছৰ সময়ত কিন্তু সেই সময়ত সেইটো অসফল হৈছিলে হিন্দীয়ে সেইটো ফুলফিল কৰিব পৰা নাছিল কাৰণ ভাষাটো লৈ লৈছিলে এতিয়া মই কওঁ যে আমাৰ অসমত অসমীয়া ভাষাটো যদি আমাৰ কেপিটেলখন যদি ল'ৰাৰ ফালে গ'লহেঁতেন আমি আজি নলবৰীয়া বা গোৱালপৰীয়া বা বৰপেটীয়া যিটো ভাষা সেই ভাষাৰ যিটো উপভাষাটো আমি ক'বলগীয়া হ'লহেঁতেন কিন্তু আমাৰ হয়তো কেপিটেলখন তাত আছে য'ত ৰাজকীয় পৃষ্ঠপোষকতা থাকে তাতেই ভাষাৰ এটা উদ্ভাৱন হয় ভাষাই যিটো মূল্য পায় যিটো মানে ৰয়েলটি পায় যিটো মানে একচেপ্টেঞ্চটো পায় ইউনেনিমাছলি একচেপ্টেডেঞ্চটো পায় সেই বস্তুটো তাৰপিছত হৈ গৈছে চাইল্ড লাৰ্ণিং দ্য মাডাৰ টাং ইজ অলৱেজ এংগেজ ইন ইমাজিনেশ্যন আৰু ইমাজিনেশ্যন লেংগুৱেজ একুইজিশ্যনৰ ক্ষেত্ৰত ইমাজিনেশ্যন থাকে আমি এটা বাচ্চাক যেতিয়া কওঁ আমি যেতিয়া বাচ্চা এটা কওঁ যে তোমাৰ দেউতাই তোমালৈ এসোপামান বেলুন লৈ আহিছে এতিয়া বেলুন বুলি কোৱাৰ লগে লগে আমি ইংলিছত ক'লোঁ কিন্তু তাত কি হৈ গ'ল বেলুন বুলি কোৱাৰ লগে লগে আমাৰ সেই শব্দটো আজিকালি বেলুনটো অসমীয়ালৈকে আহি গৈছে তাৰমানে কি হ'ল ইংৰাজীৰ পৰা সেইবিলাক কিছুমান ৱৰ্ড আমি অসমীয়াতে প্ৰায়বিলাক কৰি থাকোঁ তেনেকৈ আমি কিতাপ এইবিলাক উৰ্দু ভাষা কিতাপ কিন্তু কোনেওতো আপোনাৰ তেনেকৈ কিতাপটো একদম পিয়ৰ অসমীয়াততো ক'ব নোৱাৰে হয় নহয় বা হিন্দীত পুস্তক বুকছ বুলিয়ে কোৱা যায় যেনেকৈ স্বামীজী স্বামীজীটো আজিকালি ইংলিছত আহি গৈছে যিটো চাউথৰ ৰাইটাৰবিলাকে লিখে এতিয়া একুৱেশ্যনৰ ক্ষেত্ৰত ইমাজিনেশ্যন থাকে আৰু লাৰ্ণিঙৰ ক্ষেত্ৰত কোনো ইমাজিনেশ্যন নাথাকে এটা বাচ্চাক এতিয়া জীৱনত প্ৰথমবাৰৰ কাৰণে মই যদি চাৰ্চটোৰ কথা কওঁ চাৰ্চ গীৰ্জাঘৰ CHURCH তাক যদি মই বুজাই নিদিওঁ সেইকাৰণে প্ৰিভিয়াছ নলেজটো খুব প্ৰয়োজন তেতিয়াহ'লে তাৰ তাত লাৰ্ণিংটো সম্ভৱ নহ'ব তাক যদি আমি কওঁ যে খ্ৰীষ্টিয়ানসকল যেনেকৈ আমাৰ নামঘৰ নামঘৰৰ লগত যদি মই কম্পেয়াৰ কৰোঁ মই যদি আমাৰ মন্দিৰৰ লগত কম্পেয়াৰ কৰি কওঁ যে এইটো এটা উপাসনা কৰা ঠাই ইটছ এ ৱৰশ্বিপিং প্লেচ ৱেৰ অল দ্য ৰিচুৱেলছ এণ্ড চেক্ৰেড থিংছ আৰ পাৰফৰ্ম মই যেনেকৈ বুজাই দিওঁ তেতিয়া সি বুজি পাব কিন্তু মই যদি ডাইৰেক্ট চাৰ্চ বুলি কওঁ বুজি নাপাব কিন্তু মই নামঘৰ বুলি ক'লে বুজি পাব মই মন্দিৰ বুলি ক'লে বুজি পাব ঠিক আছেনে কিয় বুজি পাব কাৰণ কি দেখা পাইছে তাৰ এইটো ফেমিলিয়াৰ সেই বস্তুটো এতিয়া ঠিক সেইদৰে আমি এটা নতুন শব্দ বুলি ক'লে আমাৰ মাইণ্ডত ব্লেংক হৈ যায় মই আগতেও কৈছিলোঁ আমি আমেৰিকা বুলি ক'লে আমাৰ টিভিলে আমেৰিকাৰ পিকচাৰখন আহে চিকাগো নিউয়ৰ্ক ধুনীয়া ধুনীয়া ঘৰ একদম ৰঙা বগা মানুহ এনেকৈয়ে আমাৰ ফিল হয় খুব ডেভেলপ চিটি ডেভেলপ কাণ্ট্ৰিৰ দৰে ফিল হয় আৰু জিম্বাবৱে বুলি ক'লে তেনেকুৱা কেনিয়া বুলি ক'লে তেনেকুৱা অলপ বেলেগ ধৰণৰ ইমেজ এটা মাইণ্ডত আহে কিন্তু আমি যদি এনেকুৱা এটা অদ্ভুত নাম কৈ দিওঁ আপোনালোকে আপুনি জীৱনত শুনা নাই তেতিয়া মানে মাইণ্ডটো ব্লেংক হৈ যাব মই যদি আপোনালোকক কওঁ যে পিঠৰীয়া পিঠৰীয়া চাপোজ এখন মই কাণ্ঠি নামৰ কথা কৈ দিওঁ উগন্ধ আপোনালোকে শুনিছে ওচেমেনিয়া শুনিছে পিঠৰীয়া এটা মই চাপোজ এখন কাণ্ঠি নাম গ'লোঁ কিবা এটা ৱৰ্ড কৈ দিলোঁ এতিয়া আপোনালোকৰ মাইণ্ডটো কমপ্লিট ব্লেংক হৈ গ'ল একোৱেই চিন্তা কৰিব পৰা নাই আৰু যেতিয়াই একোৱেই চিন্তা কৰিব নোৱাৰিব তেতিয়া না লাৰ্ণিং হ'ব না একুইজিশ্যন হ'ব ঠিক আছে লাৰ্ণিং এণ্ড একুইজিশ্যন তাৰ ৰিলেটেড মই গোটেইখিনিয়ে কৈ দিলোঁ ইয়াৰ ভিতৰত কনষ্ট্ৰাক্টিভিজিম এটা কথা আছে মই কৈ দিছোঁ কাৰণ কি হ'ল বস্তুবিলাক আমি এটা এটাকৈ পঢ়িবলৈ গ'লে মই অভাৰঅল কনচেপ্টটো আপোনাক দি দিছোঁ আৰু ৰিলেটেড ষ্টাডি মেটেৰিয়েল মই মোৰ শ্লটত আপলোড কৰি দিম ঠিক আছে এতিয়া মই আপোনালোকক নেক্সট কথা এটা কৈ দিছোঁ যে আমাৰ যিটো আমাৰ হয় যে লাৰ্ণিঙৰ ক্ষেত্ৰত মই পাহৰি গ'লো কি কৈ আছিলোঁ কনষ্ট্ৰাক্টিভিজিম যে যেতিয়া আপোনালোকক লেংগুৱেজ বা লাৰ্ণিঙত এনেকুৱা এটা থিয়ৰি আহিব পাৰে কনষ্ট্ৰাক্টিভিজিম কনষ্ট্ৰাক্টিভিজিম মানে হৈছে কি জানেনে যে গঠন ফৰ্মেশ্যন এই কনষ্ট্ৰাক্টিভিজিম
তো ল্যাঙ্গুয়েজ লগত কেনেকে জড়িত যেতিয়া এটা ল্যাঙ্গুয়েজ শিকিবৰ কাৰণে এজন শিশুক তেওঁ নিজে যেতিয়া চেষ্টা কৰিব ল্যাঙ্গুয়েজটো জানিবৰ কাৰণে লাহে লাহে সেইটোক আমি কনষ্ট্ৰাক্টিভিজম অফ লাৰ্ণিং ল্যাঙ্গুয়েজ বুলি কওঁ এইটো বস্তু মনে ৰাখিব কনষ্ট্ৰাক্টিভিজম শব্দটো য'তেই পায় তাত মানে ডিস্কভাৰীটো আপোনালোকে মেনে অৰ্থাৎ কিবা এটা বস্তু বিচৰে এক্সপ্ল'ৰেশ্যন ডিস্কভাৰিং হ'ব পাৰে বা ফাইণ্ডিং হ'ব পাৰে এনেকুৱা যি বস্তুৱে নহওক এই বস্তুটো আপোনালোকে চাব কনষ্ট্ৰাক্টিভিজমটো লেংগুৱেজৰ লগত সন্মিলিত মানে কি কি ফিল্ডত জড়িব পাৰে লেংগুৱেজ আৰু এক্সপ্ৰেশ্যন মই গোটেইকেইটা বস্তু আপোনালোকক শ্বৰ্টে কৈ দিছোঁ আৰু এইখিনি খুব বেছি ইম্পৰ্টেণ্ট আৰু এইটো আৰু এটা কুৱেশ্যন খুব আহি থাকে মই আপোনাক ক'লোৱেই যে আমাৰ ইণ্ডিয়াত ইংলিছটো ছেকেণ্ড লেংগুৱেজ মনত ৰাখিব বাট একৰ্ডিং টু এন চি এফ ইংলিছটো গ্ল'বেল লেংগুৱেজ এতিয়া ইংলিছৰ নাম কি কি এটা আমি ইংলিছটো প্ৰথম ক'ব পাৰিছোঁ ছেকেণ্ড লেংগুৱেজ গ্ল'বেল লেংগুৱেজ ক'ৰবাত ক'ৰবাত অফিচিয়েল লেংগুৱেজ ক'ৰবাত ক'ৰবাত ইণ্টাৰনেশ্যনেল লিংক লেংগুৱেজ আমাৰ কাৰণে ক'ৰবাত নহয় আমাৰ কাৰণে ইণ্টাৰনেশ্যনেল লিংক লেংগুৱেজ কগনিটিভ লেংগুৱেজ এই গোটেইকেইটা কিন্তু ইংলিছ আৰু মাডাৰ টাংটো এল টু মাডাৰ টাং ফাৰ্ষ্ট লেংগুৱেজ ৰিজনেল লেংগুৱেজ ভাৰ্নাকুলাৰ লেংগুৱেজ লিংগুৱা ফ্ৰাংকা অফ এ ষ্টেট কিমান টেকনিকেলি মই কথাখিনি কৈছোঁ এই গোটেইখিনি কিন্তু আমাৰ ফাৰ্ষ্ট লেংগুৱেজ এতিয়া কেতিয়াবা কিছুমান বাচ্চা চেলেঞ্জেছ অফ লাৰ্ণিং লেংগুৱেজ লেংগুৱেজ লাৰ্ণিঙৰ ক্ষেত্ৰত ক'ত চেলেঞ্জ হয় ডাইভাৰ্চিটি কেতিয়াবা এনেকুৱা হয় এজন বাচ্চা আমাৰ অসমত আছে ঠিক আছে সি মাক দেউতাকৰ লগত মানে বিহাৰী চাইল্ড সি মাক দেউতাকৰ লগত হি ইউজ টু কমিউনিকেট উইথ হিজ পেৰেণ্টছ ইন বিহাৰী চৰি ইন ভোজপুৰী সি ভোজপুৰীত মাক দেউতাৰ লগত কথা পাতে তেতিয়া সি বিহাৰলৈ যায় সি পুৰা যিটো হিন্দী হিন্দীত কথা পাতে যেতিয়া সি স্কুললৈ আহে তাক সি কি কয় অসমীয়াত পঢ়িবলগীয়া আছে তেনেকুৱা বহুত চেলেঞ্জ আছে আকৌ সি অসমীয়াত পঢ়াৰ পিছত আকৌ ইংৰাজীত পঢ়িবলগীয়া হয় ঠিক তেনেকুৱা যিবিলাক ডাইভাৰ্চ লিংগুইষ্টিক বেকগ্ৰাউণ্ড যিবিলাক মানে ডাইভাৰ্চিটি অফ যিটো লিংগুৱেল যিটো বেকগ্ৰাউণ্ড এই এনেকুৱা ধৰণৰ ক্ষেত্ৰত কিন্তু সমস্যা আহে তেনেকুৱা ক্ষেত্ৰত আমাক সেইকাৰণে আমাক থিয়ৰী দিছে আমাক আমাক ফনেটিক্স দিছে আমাৰ যিটো মই কৈছিলোঁ আমাৰ এলফাবেটৰ 44টা চাউণ্ড আছে আৰু আমাৰ যিবিলাক স্কিল আছে আমাৰ ৰোল প্লে'ৰ পৰা আৰম্ভ কৰি এই সকলোবোৰ স্কিল কিন্তু লেংগুৱেজ লাৰ্ণিঙৰ ক্ষেত্ৰত লাগিব যে সি ঘৰত কৰি আছে ভোজপুৰী বিহাৰত গৈ কথা পাতে হিন্দী স্কুলত আহি কথা পাতে অসমীয়া আকৌ পঢ়ে ইংৰাজী কিমান ডাইভাৰ্চ চ' এনেকুৱা ক্ষেত্ৰত আমাৰ যথেষ্ট প্ৰয়োজনীয়তা আছে আমাৰ কিছুমান স্কিল ডেভেলপমেণ্ট হ'ব লাগিব সেই স্কিলবোৰেইটো আমাক লেংগুৱেজ লাৰ্ণিং শিকাব আৰু সেই লেংগুৱেজ লাৰ্ণিং যেতিয়া স্কিলবোৰ আপুনি নাজানিব তেতিয়া খুব প্ৰব্লেম আৰু সেই স্কিলবোৰত আমি এল পি টেটত পোৱা লিষ্টনিং স্পিকিং ৰিডিং ৰাইটিং খুব ইম্পৰ্টেণ্ট এই গোটেইখিনি বস্তু ৰেচেপ্টিভ স্কিল কাক কয় আপোনালোকে আওৰাই ল'ব প্ৰডাক্টিভ স্কিল কাক কয় আপোনালোকে বস্তুটো চাই ল'ব এই ভিডিঅ'টোত তাৰপিছত আপোনালোকক স্কিমিং কাক কয় স্কেনিং কাক কয় মই ক'লোৱেই ইণ্টেনচিভ ৰিডিং কাক কয় এক্সটেনচিভ ৰিডিং কাক কয় চাইলেণ্ট ৰিডিঙৰ বেনিফিট এই সকলোবোৰ স্কিল ইয়াতো সোমাই যাব অলপ অলপ মানে দুইটা লিংক আছে এল পি ইউ পি যিখন ইংলিছৰে আৰু মই চাই আমাৰ কি কয় এইটো মানে লেংগুৱেজৰ পেডাগজিটো শেষ কৰি মই এল পি ইউ পি দুইটাৰ কাৰণে একেলগে কৰিব কাৰণে গ্ৰামাৰবিলাক চব একে মানে এইটো সেইটো লিংক ভাৰ্ব আছে ক'ৰবাত ভইচ আছে ক'ৰবাত নেচন নাই ক'ৰবাত টেন্স আছে গতিকে সেইখিনি বহুত বঢ়িয়া হ'ব খালি মই লেংগুৱেজটো আপোনালোকক কৈ যাওঁ কাৰণ এইটো বস্তুটো বহুত প্ৰব্লেম হয় কাৰণ এই বস্তুটো বহুত পিছত দিছে পেডাগজিটো এইকাৰণে দিছে যে প্ৰত্যেকটো ভাষাৰে পেডাগজি লাগে প্ৰত্যেকটো ছাবজেক্টটোৰ পেডাগজি লাগে মেথছৰো পেডাগজি থাকে ছ'চিয়েল ছাইন্সৰ পেডাগজি থাকে অসমীয়াৰো পেডাগজি থাকে কি কাৰণে পেডাগজিটো মানে হৈছে টেকনিক বুজি পাইছেনে যে এজন শিক্ষকে ভাষাটো পঢ়াব ঠিক আছে তেওঁ আগৰ মতে কি আছিল এজন শিক্ষকে বোৰ্ডত আহি পেলাই টেন্স ভইচ নেৰেশ্যন বুজিছেনে ডিডাক্টিভ মেথডত পঢ়াইছিলে ডিডাক্টিভ মেথড মানে হৈছে যিবিলাক মেথডত প্ৰথমে ৰুলছ কয় তাৰপিছত এক্সাম্পল দিয়ে ৰুলছ টু এক্সাম্পল মানে ৰুলছ টু এক্সাম্পল তেওঁ তিনিদিন চাৰিদিন ৰুলছ লিখাই লিখাই থাকে তাৰপিছতহে এক্সাম্পল দিয়ে সেইটো অল্ড মেথড ডিডাক্টিভ মেথড এতিয়া ইণ্ডাক্টিভ গ্ৰামাৰ মেথড অৰ্থাৎ এতিয়া আমাৰ যিবিলাক টিচিং হয় ইণ্ডাক্টিভ ষ্টাইলত হয় তাৰমানে আমি এক্সাম্পল দি বুজাই দিওঁ লগে লগে প্ৰেক্টিকেল
গতিকে এতিয়া সেইবোৰ বস্তু চেঞ্জ আহিবলৈ আপোনালোকৰ টিচিঙৰ ক্ষেত্ৰত গতিকে এইখিনি বস্তু খুব গুৰুত্বপূৰ্ণ মই ভাবোঁ আৰু আপোনালোকে এইবোৰ বস্তু মিছ নকৰিব গতিকে স্কিলবোৰ মইতো ক'লোৱেই আৰু আমাৰ লেংগুৱেজ একুইজনৰ ক্ষেত্ৰত আৰু কি কি আহে মই কৈ যাম আৰু আমাৰ বিশেষকৈ ঠিক আছে এইখিনিয়ে হৈ যাব তো মই নেক্সট ক্লাছত মই ল'ম আৰু মই মেটেৰিয়েলটো মই দি দিম প্ৰব্লেম নাই আমি নেক্সট ক্লাছত আমি কি ল'ম নেক্সট ক্লাছত মই ল'ম প্ৰিন্সিপল অফ লেংগুৱেজ টিচিং ফাংচন অফ লেংগুৱেজ লেংগুৱেজৰ ফাংচন আৰু প্ৰিন্সিপলছ অফ লেংগুৱেজ টিচিং টিচিঙৰ লেংগুৱেজবোৰ প্ৰিন্সিপল যিবিলাক নীতি নিৰ্দেশনা থাকে সেইবোৰ আমি কম আজি খালি জাষ্ট ফাৰ্ষ্টটো মই কমপ্লিট কৰি দিলোঁ আজি কেনেকৈ কেনেকৈ কমপ্লিট কৰিম এটা এটা ক্লাছত এটা এটা টপিক হৈ যাব এইখিনি শেষ হোৱাৰ লগতে আমি গ্ৰামাৰ একেলাগে কৰিম তাৰপিছত ইয়াতে চি চি এটো আছে কণ্টিনিউচ কম্প্ৰিহেনচিভ ইভালুৱেশ্যন আছে সেইবোৰ হ'ব আকৌ লিষ্টিং স্পিকিং ৰিডিং ৰাইটিং ইয়াতো সোমাই আছে ঠিক আছে তো আজিলৈ হৈ যাব এতিয়া কওক বুজি পালেনে নাই ঠিকে আছেনে ঠিকে আছেনে নাই নতুন আমাৰ লগত সংযুক্ত হৈছে মাধুশ্ৰী শৰ্মা আছেনে বাৰু মাধুশ্ৰী শৰ্মা নাই নেকি আচ্ছা বুজি পাইছেনে নাই আপুনি স্যার পাইছো ঠিকে আছেনে ঠিক আছে স্যার হ্যাঁ ঠিক মাত্র ভালো হবে ঠিক আছে কাপড় পুরো প্রবলেম আছে যদি কো ল্যাঙ্গুয়েজের কিবা যদি আমি ফেস টু ফেস আমি কথা বলিব পাৰিম ল্যাঙ্গুয়েজের আবার কিবা বুঝিবলগা থাকে নেকি এটা কোয়েশ্চন মোক কওকচোন এটা মোক কোয়েশ্চন মোক আনসার দিয়কচোন সবকেইটো আনসার দি পেলাই গুছি যাওক ল্যাঙ্গুয়েজ ইজ এ টুল ল্যাঙ্গুয়েজ এটা টুল হয় বিকজ কারণ অপশন চারিটা ইট ইজ ইউজ ফর প্রসেসিং আইডিয়াস যে ই আইডিয়াবোৰক গঠন কৰাৰ ক্ষেত্ৰত সহায় কৰে ইট ইজ ইউজ ফর কমিউনিকেশন ই কমিউনিকেশন অর্থাৎ আমার মাজত মাধ্যম হিসাবে কথা বতরা যোগাযোগের মাধ্যম হিসাবে ব্যবহার করে ইট ইজ ইউজ ফর থিঙ্কিং ই চিন্তা কৰিবৰ কাৰণে ল্যাঙ্গুয়েজ ব্যৱহাৰ হয় ইট ইজ ইউজ ফর কনভেইং আইডিয়াস আমার আইডিয়াবোৰ এক্সচেঞ্জ করা আইডিয়াবোৰ আমার আমি লৈ যোৱাৰ ক্ষেত্ৰত আমাৰ সহায়ক হয় নে কি হয় বাৰু ল্যাঙ্গুয়েজ ইজ এ টুল বিকজ এই চাৰিটা অপশন কৈ দিয়ক এটা এম চি কিউ খুব ইম্পৰ্টেণ্ট হয়নে নহয় এম চি কিউ দিলেহে টেট টেট লাগে কিবা কমিউনিকেশন নেকি স্যার কওকচোন ইয়েছ কমিউনিকেশন আপোনালোকে জানে মই প্ৰথম ক্লাছ আৰম্ভ কৰি কৈছো ল্যাঙ্গুৱেজ ইজ নাথিং বাট মিনছ অফ কমিউনিকেশন এই কথা মনত ৰাখিব তাৰপৰা এটা এতিয়া এম চি কিউ পৰি গ'ল এতিয়া চাপ'জ মই এনেকুৱা মই যিকেইটা কমপ্লিট কৰিলো মই ইয়াত কিমানটা এম চি কিউ বনিলেহেঁতেন কিন্তু আপোনালোকে ৰেকৰ্ডিংবোৰ থাকিব সদায় এম চি কিউ বনিব আৰু এটা কুৱেশ্যন কৰি লওক আপোনালোকে জানেনে ভাষাৰ ক্ষেত্ৰত ব্ৰেইন ষ্টৰ্মিং এটা টেকনিক আমি ভাষাৰ ক্ষেত্ৰত নহয় চবৰ ক্ষেত্ৰত ইউজ কৰিব পাৰোঁ এই ব্ৰেইন ষ্টৰ্মিং টেকনিকটো কি বাৰু আজি এটা নতুন কনচেপ্ট শিকি লওক যে এই ব্ৰেইন ষ্টৰ্মিঙৰ লগত আপোনালোকে কিবা টেট দিয়ে চিটেট দিয়ে যিয়ে নিদিয়ক চবতে আহিবই ভেৰি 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 ইম্পৰ্টেণ্ট মই যিটো কমন বুলি কৈ দিলোঁ ব্ৰেইন ষ্টৰ্মিং ব্ৰেইন ষ্টৰ্মিং মানে কি হৈছে এতিয়া চাপ'জ মই যদি গ্ৰুপ বান্ধাই গ্ৰুপ কৰি যদি মই যদি ষ্টুডেণ্টছবিলাকক লেংগুৱেজ ডেভেলপমেণ্টৰ কাৰণে মই যদি সিহঁতক কিছুমান যদি এটা পেৰেগ্ৰাফ দিওঁ এটা পেৰেগ্ৰাফ ষ্টৰী আকাৰত থাকে ঠিক আছে তাতে মই বিভিন্ন ধৰণৰ হিন্টছ দি গ'লোঁ আৰু কিছুমান মই খালী শব্দ এৰি থৈ গ'লোঁ ফিল ইন দ্য ব্লেংকছত দি গ'লোঁ আৰু সিহঁতে চিন্তা কৰি কৰি সেই বস্তুটো সিহঁতে লিখিব ষ্টৰীটো এইটো এটা ব্ৰেইন ষ্টৰ্মিং হ'ব অৰ্থাৎ ব্ৰেইনত তেওঁলোকে স্পেচ দিছে ব্ৰেইনটো ইউজ কৰিছে চিন্তা কৰিছে আৰু সেই ব্ৰেইন ষ্টৰ্মিং কিয়টো লেংগুৱেজত ইউজ কৰিব পৰা যায় এতিয়া চাপ'জ লাৰ্ণিং ভকেবুলাৰী লাৰ্ণিঙৰ ক্ষেত্ৰত আমি মানে ব্ৰেইন ষ্টৰ্ম কৰিব পাৰোঁ এতিয়া যদি মই আপোনালোকক কওঁ আই ৱেণ্ট টু এ হেমলেট
I went to a village. Okay, it was a vocabulary, a brainstorming of vocabulary. I went to a village. I went to a hamlet. The vocabulary of the hamlet to do Karanadane, about a helmet to Kunise, Hamlet Nakuna, Lukune, and Apnoke, Hamlet Manu is a village. Our vocabulary, I mean, stress this on the kilo is a Hamlet Manu village, Tops Manu village. What are we the next? Tops Manu village. I went to a top. I went to a village. Everyone storm river. It was important. Brainstorming to Manaka, Sintas of Poisonable. Stress of poison. So ideas like basically poison of cognitive exercise means brainstorming. Panganakmo onukilam. Mogozur dokesto horner debohar. Kunubata notun idea got on a hector. Think as a hobo asile. Hobo busipaisi akakuru. I mean next class of LP block. Think as a hobo asile. Good night. Good night. Yes. Good night, sir. Good night.